নমস্কার, ষ্টুডিঅ'ত মই ৰংমন। 2021 চনৰ অসম বিধানসভা নিৰ্বাচন আৰু এই নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটদান ইতিমধ্যে সমাপ্ত হৈছে। আগন্তুক 2 এপ্ৰিল আৰু 6 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ ভোটদানত মুঠ 79টা সমষ্টিৰ প্ৰতিনিধিৰ ভাগ্য নিৰ্ধাৰণ হ'ব। 44টা সমষ্টিৰ আটাইকেইটা সমষ্টিয়েই হৈছে সংখ্যালঘু ভোটাৰৰ সমষ্টি। আনহাতে মুঠ 79টা সমষ্টিৰ ভিতৰত কংগ্ৰেছ আৰু AIUDFৰ দখলত আছে মুঠ 27টা সমষ্টি। এইবাৰৰ নিৰ্বাচনত সংখ্যালঘুৰ ভোট বিভাজন ৰোধ কৰাৰ বাবে কংগ্ৰেছ আৰু AIUDFৰ নেতৃত্বত গঠন হৈছে মহাজোঁটবন্ধন। আৰু এই মহাজোঁটবন্ধনত গোটেই অসমৰ আৰু বিভিন্ন সৰ্বভাৰতীয় দল লগ লাগি 10টা দলে লগ লাগি গঠন কৰিছে এই মহাজোঁট। নামনি অসম আৰু বৰাক উপত্যকাত বিৰোধী মহাজোঁট বিজেপি মিত্ৰজোঁটৰ বাবে মূৰ কামোৰণি হোৱাৰ লগতে ভোটৰ ওপৰত দানৱ পৰাদি নামি পৰিছে BPF দল। অৰ্থাৎ এই BPF দলেও ইতিমধ্যে এই যি মহাজোঁট আছে, কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁট, তাত যোগদান কৰিছে। আৰু BPFৰ সৈতে মিত্ৰতা ভংগ কৰাৰ পিছতে আমি নিশ্চিতভাৱে ক'বই লাগিব যে BJPৰ ভেটি সামান্য হ'লেও ঠৰক বৰক হৈছে। কাৰণ কি, আমি যদি BTR নিৰ্বাচনলৈ চাওঁ, সেই BTR নিৰ্বাচনত আমি দেখা পাম যে BPF দলে 40খন আসনৰ ভিতৰত নিজৰ দখললৈ আনিবলৈ সক্ষম হৈছিল 17খনকৈ আসন। অৰ্থাৎ BPFএ 17খনকৈ আসন দখল কৰাৰ পিছত বাকী যি আসন আছিলে সেই আসন UPPL, BJP, গণ সুৰক্ষা পাৰ্টি আদি সকলোৱে লগ লাগি পেলাইহে তাত মিত্ৰজোঁটৰ এখন চৰকাৰ গঠন কৰিবলগীয়া হৈছিলে। অৰ্থাৎ এই দিশটোৱে নিশ্চিত কৰে যে BPF আঁতৰি যোৱাৰ পাছত বিশেষকৈ নামনি অসমত এই বাকী যি দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন বাকী আছে, এই নিৰ্বাচনত কিন্তু BJPয়ে এক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব। ইফালে আমি যদি চাওঁ 2016 চনৰ নিৰ্বাচনত যদিও কংগ্ৰেছ আৰু AIUDF ক্ৰমে দ্বিতীয় আৰু তৃতীয় স্থানত আছিল, তথাপিও ভোটৰ সংখ্যা BJP মিত্ৰজোঁটতকৈ অধিক আছিল। আমি এইখিনিতে এটা কথা উনুকিয়াই থ'ব বিচাৰোঁ যে যোৱা 2016 চনৰ যি নিৰ্বাচন আছিল তাত কংগ্ৰেছ দলে তেওঁলোকৰ ভোট শ্বেয়াৰ যি আছিল, কংগ্ৰেছ দলৰ ভোট শ্বেয়াৰ আছিল সৰ্বাধিক। কিন্তু সৰ্বাধিক ভোট শ্বেয়াৰ থকা স্বত্তেও সেইবাৰ কিন্তু ভোট বিভাজনৰ সুবিধা গ্ৰহণ কৰিছিল BJP মিত্ৰজোঁট দলে। 2021 চনৰ বিধানসভা নিৰ্বাচনত বিৰোধী মহাজোঁটৰ সৃষ্টি, লগতে 44টা সমষ্টিৰ সংখ্যালঘু ভোটাৰসকলৰ একত্ৰীকৰণ, যদি সঁচাকৈয়ে এই একত্ৰীকৰণ সম্ভৱ হয় তেন্তে BJP মিত্ৰজোঁটৰ বাবে এয়া হ'ব মূৰ কামোৰণি। অৱশ্যে BJP মিত্ৰজোঁটৰ শেষ ৰাতিৰ খেলে হয়তোবা ওলোটা কৰি দিবও পাৰে বিৰোধী মহাজোঁটৰ নিৰ্বাচনী অংক। BJPৰ মাষ্টাৰ মাইণ্ড নেতৃবৰ্গই কেনেধৰণে শেষ মুহূৰ্তত চৰকাৰ গঠন কৰিব লাগে সেই সন্দৰ্ভত তেওঁলোক সিদ্ধহস্ত, আৰু জনসাধাৰণো এই সন্দৰ্ভত ভালদৰে অৱগত। আবেগৰ দ্বাৰা দিক বিভ্ৰান্ত নে বিবেক ভোটৰ দ্বাৰা পৰিচালিত হ'ব এই নিৰ্বাচন, সেয়া আমি প্ৰত্যক্ষ কৰিম অহা 2 মে'ত। এতিয়া মাথোঁ অপেক্ষা সেই দিনটোলৈ, আৰু আপোনালোকে চাই থাকিব হেডলাইন 8।